নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছো আমাৰ চেনেল অসমীয়া চিবলিংছলৈ। বহুত গৰম, আন্ধাৰ। কালি চাগে সেইটো নিউজটো চবেই শুনিছে, কালি দুপৰীয়া ভাত পানী খাই আমি চবেই বহি আছিলোঁ। তাৰপিছতে হোৱাটছএপত ষ্টেটাছ চাই থাকোঁতে দেখিলোঁ কোনোবাই ষ্টেটাছ দিয়া যে সুশান্ত সিং ৰাজপুত ঢুকালে। আমাৰ শুনি বহুত বেয়া লাগিলে, সবৰে বেয়া লাগিছে চাগে গোটেই দিনটো। কালি দেওবাৰটো দুপৰীয়ালৈকে ভালে গৈ আছিলে, কিন্তু তাৰপিছত আৰু ভাল লগা নাছিলে। সেয়াই, দুপৰীয়ালৈকে আমি কালি ভিডিঅ' দিয়া কথা আছিলোঁ, কিন্তু তাৰপিছত যি মন বেয়া হ'ল, তাৰপিছত আৰু আমি একো ভিডিঅ' দিব মন নগ'লে। এতিয়া আমাৰ ঘৰত মা নাই, মা ওলাই গৈছে কাম এটাত। ভাইটি আৰু মই অকলে আছোঁ, ভাইটি টিভি চাই আছিলে আৰু মই এনেই আছোঁ। মই গা ধোৱা নাই, আমি গা কোনো ধোৱা নাই, এতিয়া ধুমগৈ। তাৰপিছত গা ধুই আহি আপোনালোকৰ লগত আকৌ মানে আমি নিজে আকৌ কথা পাতিম। মই ভাবিছোঁ আপোনালোকক আজি এটা মানে মই নিজে লগাম ফেচ পেক, ঘৰত বনোৱা ডি আই ৱাই কৰি পিনি। তো যিহেতু সবেই ঘৰত আছে, নিজৰ মানে শৰীৰৰ যত্ন লোৱাটো সবেই ভাল পায়, সবেই কৰেও চাগে, কিন্তু মই একো কৰা নাছিলোঁ। আজি ভাবিছোঁ যে কিবা এটা লগাওঁ, এতিয়ালৈকে যিহেতু গা ধোৱা নাই, গা ধোৱাৰ আগত এইবোৰ কৰি ল'লে ভাল হয়। এয়া মোৰ ওচৰত আছে বেচন, মই ইয়াত 2 চামুচ বেচন লৈছোঁ। কিছুমানে ইয়াত দৈ বা অন্য কিবা কিবি মিহলাব পাৰে, মোৰ ওচৰত এতিয়া দৈ নাই, সেইটো কাৰণে মই বেচন আৰু পানী মিহলাই এটা পেষ্ট বনাই সেইটোৱে লগাম। এতিয়া প্ৰথমতে কিবা কিবি লগোৱাৰ আগতে মুখখন আগতে চফা কৰি ল'ব লাগে, সেইটো কাৰণে মই নৰ্মেল পানী দি মুখখন এবাৰ ধুই ল'ম। মই মুখখন ভালকে ধুই ল'লো। এতিয়া এই পেষ্টটো মই অলপ অলপকে লগাই ল'ম। আপোনালোকৰ ওচৰত যদি কিবা ব্ৰাছ আছে তেতিয়াহ'লে সেইটোও ব্যৱহাৰ কৰিব পাৰে, আৰু ইয়াত মৌ দিব পাৰে। মই ইয়াত একো দিয়া নাই, কেৱল বেচন আৰু পানী মিহলাই লৈছো। সেয়া মই লগালো। এইখিনি এতিয়া যেতিয়ালৈকে শুকাই নাযায় বা 5-10 মিনিটলৈকে এনেকে থাকিব, তাৰপিছত এইখিনি ধুই ল'ম। তেতিয়াহ'লে আমি ৱেইট কৰোঁ। পাছত মোৰ এইখিনি শুকাই গ'ল, এনেকৈ কুচাই দিওঁ, তেতিয়া এনেকৈ সোতোৰা সোতোৰ পৰি গৈছে আৰু বহুত টান হৈ গৈছে, মানে এইখিনি শুকাই গ'ল। এতিয়া এইখিনি মই ধুই ল'মগৈ। এতিয়া যেনেকৈ আপোনালোকে ধৰিব পাৰিছে যে মুখখন ধোৱাৰ পাছত অলপ হ'লেও অলপ মানে চিকুণ আৰু ছফ্ট এনেকুৱা নিচিনা লাগিছে। ঠিক আছে, তেন্তে মই পটককৈ গা ধুই আহোঁ, তাৰপিছত ভিডিঅ'টো আকৌ কণ্টিনিউ কৰিম। তাক কাপোৰ চিপিবলৈ আৰু মেলিবলৈ মই শিকাইছোঁ এনেকৈ, কিন্তু সি তথাপিও মেলিব নাজানে। সি কাপোৰ মেলি আহিলে মই আপোনালোকক দেখুৱালোঁ, ইমান বেয়াকৈ মেলে কাপোৰ, এতিয়াও নাই শিকা। যেনে তেনে চেপিবলৈ শিকিলে মানে এনেকৈ কাপোৰখিনি পানী হেৰি কৰিবলৈ, কিন্তু মেলিব নিশিকিলে। সি যেতিয়া কাপোৰ মেলে ন, 3 দিনলৈকে কাপোৰ নুশুকাই, লাগিলে এনেকুৱা ৰ'দ দি থাকক। কেনেকুৱা দেখুৱাচোন, কেনেকুৱা ৰ'দে দি আছে এতিয়া, বহুত মানে গৰম। এতিয়া আমি মানে আমাৰ শৰীৰত পানীৰ যিটো পৰিমাণ সেইটো বৰ্তাই ৰাখিবলৈ
নেমু পানী খাম, কাৰণ সুদা পানী খাই থাকিবলৈ বেছিকৈ খালে বমি বমি নিচিনা লাগে, সেইটো কাৰণে অলপমান পানীৰ যিটো সোৱাদ সেইটো আমি সলনি কৰি থাকোঁ। চেনি আৰু পানী মই আগতে মিহলাই থৈছিলোঁ যাতে সোনকালে চেনিখিনি গলি যাওক বুলি, এতিয়া এইখিনি মই ইয়াত মিহলাই দিম। মই দিছিলোঁ ইমান বন, সি সব বস্তু চুপি চুপি মানে ইমান লেজিকে খায়, মই সদায় কওঁ চৰবতটো একেবাৰতে খাব লাগে। নাই নেমু চৰবত খোৱাটো দেখিলে আপোনালোকে, আপোনালোকক আৰু এটা বস্তু দেখাম বুলি ভাবিছো, কি হয় সেয়া হৈছে অমৰা কেঁচা চাগে, এইখিনি এইখিনি আচাৰ বনাবৰ কাৰণে আনিছে, যদি আচাৰ বনায় আমি সেইটো ভিডিঅ' বনাম, কিন্তু আজি নবনায়, এতিয়া এইখিনি শুকুৱাব লাগিব চাগে, বহুত আছে ইয়াত, সেয়া 1 কেজি। এইটো খতম, আজি ভিডিঅ'টো খতম। আপোনালোকৰ যদি ভাল লাগিলে আমাক জনাবলৈ নাপাহৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব।